জিএসটি সংগ্ৰহত অসমৰ ব্যৰ্থতা অৰ্থনীতিত মাধমাৰ স্থবিৰ হ'ব নেকি উন্নয়ন ৰাজ্যত হ্ৰাস পাইছে জিএসটি সংগ্ৰহ যাক লৈ এতিয়া আশংকাত ৰাজ্যৰ বিত্ত বিভাগ কাৰণ কেইবাশ কোটি টকাৰ জিএসটি সংগ্ৰহত আহি পৰা ব্যৰ্থতাই মাধমাৰ সুধাব ৰাজ্যৰ অৰ্থনীতিত স্থবিৰ হৈ পৰিব ৰাজ্যৰ বিকাশ মাত্ৰ এমাহতে 433 কোটি টকা হ্ৰাস জিএসটি সংগ্ৰহ জিএসটি কাউন্সিলৰ তথ্য অনুসৰি অসমত 2021 আৰু 22 বিত্তীয় বৰ্ষত বিগত মাহসমূহৰ অভিলেখ ভংগ কৰি 2021 বৰ্ষৰ অক্টোবৰ মাহত সংগ্ৰহ হৈছিল 1425 কোটিৰ জিএসটি কিন্তু ইয়াৰ বিপৰীতে অতি উদ্বেগজনকভাৱে ৰাজ্যত 2021 বৰ্ষৰ নৱেম্বৰ মাহত সংগ্ৰহ মাত্ৰ 992 কোটিৰ জিএসটি ফলত অক্টোবৰ মাহৰ তুলনাত নৱেম্বৰত ৰাজ্যৰ জিএসটি সংগ্ৰহ হ্ৰাস পালে 433 কোটি টকাৰ যাক লৈ এতিয়া যথেষ্ট উদ্বিগ্ন ৰাজ্যৰ বিত্ত বিভাগ কিয়নো কভিডসৃষ্ট পৰিৱেশৰ মাজত বৰ্তমান গতি লাভ কৰিছিল ব্যৱসায় বাণিজ্যয় কিন্তু তেনে পৰিস্থিতিতো এনে জিএসটি সংগ্ৰহৰ ক্ষেত্ৰত আহি পৰা ব্যৰ্থতাই চূড়ান্ত আঘাত কৰিছে ৰাজ্যৰ ভগ্ন অৰ্থনীতিক কিন্তু এই ক্ষেত্ৰত ৰাজ্যৰ কৰ বিভাগে প্ৰকাশ কৰা তথ্য অনুসৰি জিএসটি সংগ্ৰহৰ ক্ষেত্ৰত অসমৰ অগ্ৰগতি আশাব্যঞ্জক কৰ বিভাগৰ তথ্য অনুসৰি অসমত বিত্তীয় বৰ্ষ 2020-21ৰ তুলনাত 2021-22 বৰ্ষত বৃদ্ধি পাইছে জিএসটি সংগ্ৰহ বিভাগটোৰ মতে অসমত 2020 বৰ্ষৰ নৱেম্বৰত সংগ্ৰহ 944 কোটিৰ জিএসটি তাৰ তুলনাত ৰাজ্যত জিএসটি সংগ্ৰহ হৈছে 2021 বৰ্ষৰ নৱেম্বৰত 6% বৃদ্ধিৰে 992 কোটি টকা একেদৰে অসমত 2020 বৰ্ষৰ তুলনাত 21 বৰ্ষৰ আগষ্টত 22%, ছেপ্টেম্বৰত 6%, অক্টোবৰত 40% বৃদ্ধি জিএসটি সংগ্ৰহ কৰ বিভাগৰ তথ্যই জিএসটি সংগ্ৰহৰ ক্ষেত্ৰত অসমৰ অগ্ৰগতি দাঙি ধৰিছে যদিও কাৰ্যক্ষেত্ৰত মাত্ৰ এটা মাহতে ৰাজ্যত ঘাটি প্ৰায় 500 কোটিৰ ৰাজহ তেনে পৰিস্থিতিত অনাগত দিনত সমগ্ৰ বিষয়টোক ৰাজ্যৰ বিত্ত বিভাগে কেনেদৰে চম্ভালিব সেয়া যথেষ্ট লক্ষণীয় হ'ব গৌতম কুমাৰ নাথ ৰিপৰ্ট প্ৰাগ নিউজ